আমাৰ প্ৰেম আৰু হোৱাটছআপ কবি মই নহয় আৰু শায়াৰো নহয় মোৰ বেবেৰী বাং শব্দবোৰত তুমি কি নোপোৱা মই আজিলৈকে বুজি নাপালোঁ পৃথকটো দেখোন সপোন যেন লাগে আৰু সপোনটো ৰবা সপোন বুলি কওঁতে মনত পৰিছে তোমাৰ সপোনৰ লিষ্টখন মোক যে দিছিলা তাৰে আধা চিনিবা পূৰ কৰিলোঁ আৰু বাকীখিনি ফেভৰেট মেছেজত ৰাখি থৈছোঁ ষ্টাৰেড মেছেজ হিচাপে তোমাৰ সপোনবোৰত মই জীয়াই আছোঁ তোমাৰ কাৰণে চাগে এতিয়াও গৈ সদায় নৈ পাৰত বহু জানা বেলি তোমাৰ যোৱা সময়ত যে উৰি আহে এজাক উতনোৱা পক্ষী ৰাতি ৰাতি ট্ৰেকিঙৰ ভিডিঅ'জবোৰ ধুনীয়া প্লেচবোৰ আৰু ক'ত গ'লে ভাল লাগিব ইত্যাদি ইত্যাদি এইবোৰকে খুচৰি থাকোঁ তোমাক মই সপোনবোৰৰ মাজত ৰাখিছোঁ জানা জানানে তুমি যে হোৱাটছআপত দিয়া লাভবোৰ এতিয়াও বিট কৰি থাকে গাড়ীখন চলোৱা ল'ৰাটোক মই পুলিচক গতাই নিদিলোঁ দিয়া তুমিতো আছাই মোৰ লগত মোক মায়ে কয় মানুহেনো সপোনবোৰ পূৰ কৰিবলৈ জীয়াই থাকে আৰু তোমাৰ সপোনৰ লিষ্টখন শুনাৰ ধৈৰ্য নহ'ব সেয়া তুমি সদায় আছা মোৰ লগত তোমাৰ সপোনবোৰৰ লগত হোৱাটছআপত কিছিৰ এমজিকেইটা তুমি মোক কিয় চেণ্ড নকৰিলা আচ্ছা বুজিছোঁ ঐ শুনাচোন নিশিতাই তোমালৈ নতুনকৈ মালা এডাল গুঠি আছে মই লৈ আহোঁগৈ ৰ'বা এইডাল পুৰণিয়ে হ'ল মই আহি আছোঁ তুমি কিন্তু সপোনটো কি আছিল কৈ শেষ নকৰিলা ক'ব লাগিব মই আহি আছোঁ